ৱেলকাম ভিউৱাৰ্ছ। আপুনি চাগে জানে যে এই নেটমেড এপৰ জৰিয়তে ঘৰত আৰামে বহি মেডিচিন অৰ্ডাৰ কৰিব পাৰি। ঘৰসমূহৰ পৰা মেডিচিন ৰিচিভ কৰিব পাৰি। এলং উইথ 10, 20 আৰু 30% ডিছকাউণ্টত পোৱা যায় আৰু ডেলিভাৰী চাৰ্জো নলয়। কিন্তু আমি অফলাইন মেডিচিন কিনিবলৈ হ'লে ফাৰ্মাচীত যাব লাগে। তাৰ লগতে বাইক বা কাৰ ইউজ কৰিব লগা হয় আৰু টাইম ৱেষ্ট হয়। ন' ডাউট এমাউণ্টটো বেছি দিব লগা হয়। আজি মই আপোনালোকক অৱগত কৰিম যে কেনেকৈ এই এপটোৱে আমাক ডেইলি সহায় কৰিব পাৰে। সেইটো কাৰণে আমি মোবাইল স্ক্ৰীণত যাব লাগিব। পোনপ্ৰথমে আমি প্লে ষ্ট'ৰটো অ'পন কৰি লওঁ। তাৰপিছত চাৰ্চ বাৰত আপুনি চাৰ্চ কৰিব নেটমেডছ। যিহেতু মই অলৰেডি এই এপটো ইনষ্টল কৰি লৈছোঁ, ইয়াৰ আগতে আপোনালোকে চাওক ইয়াতে যে বিভিন্ন ধৰণৰ এপছ আছে। ফাৰ্ম ইজি, 1mg, হেল্থ কাৰ্ড, অ'কে। তাৰপিছত তলত গৈ পেলাই আপুনি পাব যে মেড লাইফ ইন নাও ফাৰ্ম, সস্তা সুন্দৰা জেনুইন, ট্ৰু মেডছ, ট্ৰাষ্টেড, এপ'লো, 1mg। তো তেনেকৈ বিভিন্ন ধৰণৰ এপ আছে। ফাৰ্মা ইজি, মানে যোনটো আপোনাৰ ভাল লাগে সেইটো এপ আপুনি ইনষ্টল কৰি পেলাই মেডিচিন অৰ্ডাৰ কৰিব পাৰিব। মই পাৰ্চনেলি এই নেটমেডটো ভাল পাওঁ, কিয়নো ইয়াতে ডেলিভাৰী চাৰ্জ নলয় আৰু ডিছকাউণ্টটো ভাল পোৱা যায় এণ্ড ভেৰি চাৰ্টিফাইড এপ। চ' লেটছ গেট ইন টু দিছ পাৰ্টিকুলাৰ এপ। যদি অফলাইন মেডিচিন আনিবলৈ যায় তেতিয়াহ'লে আপোনালোকৰ হাতত কোনোবা প্ৰুফ নাথাকে যে মেডিচিনবিলাক আপুনি এইখন ফাৰ্মাচীৰ পৰা আনিছে। চ' সেইটো কাৰণে চাওক, আপোনালোকক মই দেখাই আছোঁ। ছাপ'জ মই Sufi-an অৰ্ডাৰ কৰিব বিচাৰিছোঁ। চ' এইটো দাম কিমান হয় চাওক, 118 ৰুপিজ। তাৰপিছতো আমি ডিছকাউণ্ট পাই এইটো কিমান হ'ল, 94 ৰুপিজ। এইটো মই কাৰ্ডত সোমাই দিছোঁ এতিয়া, অ'কে। তাৰপিছত আকৌ মই ছাপ'জ ইডুবি ফ'ৰ্ট, এইটো চাওক ইডুবি ফ'ৰ্ট যিটো আছে ইয়াতে, এইটো প্ৰাইচ হয় 193, বাট আমি ইয়াতে ডিছকাউণ্ট পাই আছোঁ কিমান টকা, 153 ৰুপিজ। চ' মই এতিয়া কাৰ্ডত এইটো সোমাই দিছোঁ। তাৰপিছত মই অৰ্ডাৰ কৰিম ফেক্সাণ্টো, ফেক্সাণ্টো ER40। চাওক ফেক্সাণ্টো মৰাৰ পিছতে ওপৰত আহি গ'ল। এইটো একচুৱেল প্ৰাইচ হয় 125, কিন্তু মই ইয়াতেই ডিছকাউণ্ট পাই আছোঁ কিমান টকাত চাওক, 100 টকাত পাই আছোঁ। চাওক মই 3টা মেডিচিন এতিয়া মোৰ কাৰ্ডত আছে, অ'কে। নাও মই অৰ্ডাৰ কৰিবলৈ হ'লে প্ৰিভিয়াছ যোনবিলাক মেডিচিন কাৰ্ডত আছে সেইবিলাক মেডিচিন মানে আপোনালোকে আঁতৰিব লাগিব। চাওক এতিয়া মোৰ ওচৰত 3টা মেডিচিন আছে। মই এইটো FE4, এইটো 5 ষ্ট্ৰিপ ল'ম। তাৰপিছত ফেক্সাণ্টো ER40 যিটো আছে এইটো ল'ম মই, আকৌ 5 পাতা ল'ম, ঠিক আছে। Sufi-an মই ল'ম 10 ষ্ট্ৰিপ। ইয়াতে এইটো হ'ল একচুৱেল প্ৰাইচ মোৰ 2770 ৰুপিজ। ইয়াতে চাওক ডেলিভাৰী চাৰ্জ এটকা নলয় নেটমেডৰ পৰা। তাৰপিছত কিমান টকা ডিছকাউণ্ট পাই আছোঁ, 415 টকাৰ ডিছকাউণ্ট হ'ল। আফটাৰ ডিছকাউণ্ট কিমান টকা হ'ল, 2354। তাৰমানে কিমান পাৰ্চেণ্ট ডিছকাউণ্ট হ'ল, আমাৰ 15% ডিছকাউণ্ট হ'ল। এইটো ইয়াৰ পৰা চাব পাৰিম যে ইয়াতকৈ আৰু বেছি ডিছকাউণ্ট হয় নে নহয়। ছাপ'জ মই 20%টো চিলেক্ট কৰিলোঁ। এইটো আচ্ছা, প্ৰথমে 15%টো ৰিমুভ কৰিব লাগিব। তাৰপিছতহে মই চাব পাৰিম 15% ডিছকাউণ্ট হয় নে নহয়। আচ্ছা 20% ডিছকাউণ্ট হৈ গ'ল। আচ্ছা আকৌ মই চাম যে 25% ডিছকাউণ্ট হয় নে নহয়। অ'কে, লেট মি গো দিয়া। 25%টো চিলেক্ট কৰিলোঁ। আচ্ছা 25% ডিছকাউণ্ট নহ'ব, কিন্তু 20%টো হৈ যাব। আচ্ছা এতিয়া চাব পাৰিব যে 20% ডিছকাউণ্ট হ'লে আমি কিমান টকা ডিছকাউণ্ট পাই আছোঁ। ইয়াতে চাওক 554 ৰুপিজ ডিছকাউণ্ট পাই আছোঁ, কিন্তু আমি ফাৰ্মাচীত গ'লে ইমান টকা ডিছকাউণ্ট নাপাওঁ। আৰু ফাৰ্মাচীত যাবলৈ হ'লে আপুনি বাইক বা গাড়ীৰে যাব, ইয়াতে পেট্ৰল খৰচো হ'ব আপোনালোকৰ। কিন্তু নেটমেডত অৰ্ডাৰ দিলে আপোনাৰ ঘৰত বহি পেলাই ঘৰৰ সন্মুখতে মেডিচিনবিলাক পাই যাব আৰু উইথ প্ৰুফ পাব
এই যিবিলাক যে মেডিচিন আমি অৰ্ডাৰ কৰিছোঁ ইয়াৰ পৰা হেৰি আপোনালোকে এখন ৰিচিপ্ট পাব আৰু চাওক টকাখিনি আপোনালোকে আগতীয়াকৈ দিব নালাগে ইয়াত কৈ আছে যে আপলোড প্ৰেছক্ৰিপশ্যন থাকিলে আপুনি আপলোড কৰিব পাৰিব যিকোনো এখন প্ৰেছক্ৰিপশ্যন থাকিলে হ'ল নহ'লে আপোনালোকে এই যিটো আছে অপশ্যন যেনেকুৱা শ্বেডিউল ফ্ৰী ডক্টৰ কনচালটেশ্যনছ সেইটোত ক্লিক কৰি পেলাই ডক্টৰৰ লগত কথা পাতিব পাৰিব সিহঁতে কল কৰে আপোনালোকে কল কৰিব নালাগে অ'কে চ' এতিয়া মই অৰ্ডাৰ কৰিব নোৱাৰোঁ কিন্তু ইয়াতে কি কৈ আছে প্ৰেছক্ৰিপশ্যন দিব লাগে লেট মি চি প্ৰেছক্ৰিপশ্যন হয় চাওক মোৰ ইয়াতে প্ৰেছক্ৰিপশ্যনছবিলাক আছে অলৰেডি প্ৰিভিয়াছ সেইবিলাক মই চিলেক্ট কৰি পেলাই দিব পাৰিম অৰ্ডাৰটো ৰিভিউ হৈ আছে আচ্ছা তাৰপিছত আপোনালোকে কনফাৰ্ম কৰি ল'ব যে আপোনাৰ মেডিচিনবিলাক ঠিক আছে নে নাছে কইনলি অ'কে ঠিকেই আছে এতিয়া মই কিমান টকা ছেভ কৰি আছোঁ 554 ৰুপিজ ছেভ কৰি আছোঁ চ' তাৰপিছত আপোনালোকে প্ৰচিডত ক্লিক কৰিব এড্ৰেছ যদি আপোনালোকে প্ৰিভিয়াছত চিলেক্ট কৰিছে তেনেহ'লে হ'ল নহ'লে এড্ৰেছটো দি দিব একো প্ৰব্লেম নাই তাৰপিছত আপোনালোকে যদি পেটিএমৰ পৰা কৰিব বিচাৰে পেটিএম আছে মুভি কিউৰ পৰা যদি বিচাৰে এমাজন পে' দেন ফ্ৰী চাৰ্জ পে' লেটাৰ ৱেলেট এইটোৰ পৰা দিব পাৰিব পেটিএম ইউ পি আইৰ পৰা দিব পাৰিব ফোনপে' এমাজন পে' তাৰপিছত ইয়াতে বেংক আছে বেংকবোৰৰ পৰা আপুনি দিব পাৰিব যেনেকুৱা ষ্টেট বেংক কটাক ICICI HDFC এক্সিছ তাৰপিছত মোৰ বেংকত ক্লিক কৰিলে আৰু বেলেগ কোনোবা বেংক থাকিলে তাৰ পৰা আপোনালোকে চিলেক্ট কৰি পেলাই পে'মেণ্ট কৰিব পাৰিব নহ'লে আপোনালোকে কি কৰিব গুগল পে'ৰ পৰা দিব পাৰিব আৰু মই প্ৰিফাৰ কৰোঁ কেছ অন ডেলিভাৰী চ' মই সেইটো ক্লিক কৰিছোঁ কেছ অন ডেলিভাৰী তাৰমানে হ'ল কি মেডিচিনবিলাক আপোনাৰ হাতত অহাৰ পিছত আপুনি পে'মেণ্ট কৰিব অফলাইনত পে'মেণ্টটো কৰিব চ' মোৰ এমাউণ্ট হ'ল 2216 অ'কে আৰু মই কৰি আছোঁ কেছ অন ডেলিভাৰী আই উইল টেপ হিয়াৰ এইটো পপআপ মেছেজ আহে চাওক এতিয়া আহিছে অপশ্যন চাব পাৰিব আপোনালোকে যে অৰ্ডাৰ প্লেচ ছাকচেছফুলি থেংক ইউ ইয়'ৰ অৰ্ডাৰ ইজ কাৰেণ্টলি বিং প্ৰচেছ চ' এইটো প্ৰচেছিং হৈ আছে তাৰমানে হ'ল আৰু অৰ্ডাৰটো হ'ল আৰু আপোনালোকে যদি কোনোবা আপোনাৰ ফ্ৰেণ্ডক ৰেফাৰ কৰে তেতিয়াহ'লে আপুনি আপোনাৰ ৱেলেটত 150 টকা পাব আৰু এইটো 150 টকা দি আপুনি মেডিচিন কিনিব পাৰিব এইটো জাষ্ট এ পাৰ্চনেল অপিনিয়ন ফ্ৰম মাই ছাইড যদি আপোনালোকে মেডিচিন কিনিব বিচাৰে তেনেহ'লে এইটো এপৰ জৰিয়তে আপোনালোকে কিনিব পাৰে অকল মেডিচিনে নহয় আপোনালোকে ব্লাড চুগাৰৰ কাৰণে টেষ্ট ষ্ট্ৰিপ কিনিব পাৰিব তাৰপিছত ব্লাড চুগাৰৰ মেচিনটো কিনিব পাৰিব বেলেগ হেল্থৰ প্ৰডাক্টটো কিনিব পাৰিব যেনেকৈ ইয়াতে চাওক ক'ভিডৰ কাৰণে মাস্ক আছে ক'ভিডৰ টেম্পাৰেচাৰ চেক কৰিবৰ কাৰণে ইয়াতে মেচিনবিলাকো আছে বিভিন্ন ধৰণৰ বস্তু আপোনালোকে ইয়াৰ পৰা পাই যাব হৰলিক্সো আছে আৰু যদি আপোনালোকে ডক্টৰৰ কনচালটেশ্যন ল'ব বিচাৰে বা ডক্টৰৰ লগত এপইণ্টমেণ্ট কৰিব বিচাৰে তেনেহ'লে এইটো এপৰ জৰিয়তে আপোনালোকে কৰিব পাৰে আৰু কেতিয়াবা আপোনালোকে মেডিচিন বাহিৰৰ পৰা কিনি আনিছে কিন্তু আপোনালোকে এই মেডিচিনৰ মানে কেনেকুৱা কাম কৰে এই মেডিচিনটোৱে বা কি কৰে একচুৱেলি মেডিচিনটোৱে আপোনালোকে জাষ্ট ইয়াতে এই মেডিচিন নামটো টেপ কৰিব জানিব বিচাৰিছোঁ যে টেজলক AM80 এই মেডিচিনটোৱে কি কৰে এতিয়া চাওক এইটো মই টেপ কৰাৰ লগতে ইয়াতে আহিছে মেডিচিনটো তাৰ লগতে আপোনালোকে দেখিব পাৰিব ভালদৰে যে এই টেজলক AM80ৰ ছবিটো দিয়া থাকিব ইয়াতে জাষ্ট বিকজ অফ নেটৱৰ্ক ইছ্যু এইটো মানে অলপ সময় লৈ আছে চাওক এতিয়া আমি চাই ল'ম যে এই মেডিচিনটো কি কম্বিনেশ্যন আছে কম্বিনেশ্যন অফ এমলডিপিন বেচিলেট এণ্ড টেলমিচাৰ্টান এইটো কম্বিনেশ্যন হয় তাৰপিছত এইটো ইউজ কেনেকৈ হয় চাওক হোৱাট টেজলক AM80 AMG ইজ ইউজড ফৰ ইট ইজ ইউজ টু ট্ৰিট হাই ব্লাড প্ৰেছাৰ তাৰমানে এইটো হাই ব্লাড প্ৰেছাৰৰ কাৰণে ইউজ কৰা হয় চেষ্ট পেইন বুকুৰ বিষৰ কাৰণে এইটো ইউজ কৰিব পাৰি ডিউ টু নেৰয়িং অফ দি ব্লাড ভেচেলছ অফ দি হাৰ্ট মাছলছ মানে হাৰ্টৰ মাছলছ ভেচেলছবিলাকত ব্লকেজ থাকিলে এইটো কাম কৰে or the area from the chest pain causing cramps to the blood vessels of the heart muscle called এইটো হাৰ্টৰ মানে মেডিচিন হয় আৰু প্ৰেছাৰৰ কাৰণে হয় চ' বহুত ভালদৰে দেখিছে আপোনালোকে ইয়াৰ পৰা আপোনালোকে যিকোনো মেডিচিনৰ
সেইটো ইউজেছটো পঢ়িব পাৰিব। তাৰপিছত ৱাৰ্ণিং এণ্ড প্ৰিকশ্যনছ দিয়া আছে, ঠিক আছে। আপোনালোকে ইয়াৰ পৰা অপশ্যনছবিলাক চাই ল'ব ভালদৰে। অপশ্যনছ আৰু কি এইটো চালেই হ'ল যে এইটো কি কম্বিনেশ্যন আছে আৰু ইউজেছটো কেনেকুৱা, ঠিক আছে। আপোনালোকে ভালদৰে ফটোটো দি আছে আৰু জুম কৰি পেলাই চাবলৈ হ'লে টেপ কৰিব। টেপ কৰাৰ পিছত ইয়াতে ভালদৰে আহিব, বস্তুটো ক্লিয়াৰ হৈ পেলাই চাওক ইমান ধুনীয়াকৈ ফটোটো আহিছে। টেপ কৰাৰ পিছত তাৰপিছত আপোনালোকে জুম কৰি পেলাই চব ডিটেইলছবিলাক চাব পাৰিব ইয়াতে ভালদৰে।